Hello, my dear students. Moi Susmita Deka, tumalok ataike welcome janaisu Abid 6 sir eti notun class holoi. Ami aji ki discuss korim? Amar history part or jitu 3 number unit ase, 3 number unit to ki ase amar ki hor uporot ase anti-British rising revolts in Assam. Je British sokolok ইয়াৰ পৰা অসমৰ পৰা খেদাৰ কাৰণে কেনেকুৱা ৰিভল্ট হৈছিলে কেনেকুৱা কি হৈছিলে সেই গোটেইখিনি বস্তু আমি আজি এইটো ইউনিটত ডিসকাস কৰিম আৰু এইটো ইউনিটত আমাৰ টোটাল মাৰ্কস আছে 7 টোটাল মাৰ্কস কিমান আছে আমাৰ এইটো ইউনিটত টোটাল মাৰ্কস আছে আমাৰ 7 আৰু এতিয়া এই 7 টোৰ কাৰণে কি কৰিব লাগিব আমি এই গোটেই ইউনিটটো ভালদৰে পঢ়িব লাগিব হয়নে আৰু এই ইউনিটৰ ভিতৰত আমি ডিসকাস কি কৰিম ডিসকাস ফাৰ্স্ট ডিসকাস কৰিম আমি এন্টি ব্ৰিটিছ uprising in Assam ব্ৰিটিছ সকলৰ বিৰুদ্ধে ব্ৰিটিছ সকলক খেদাৰ কাৰণে কেনেকুৱা ৰিভল্ট হৈছিলে কি হৈছিলে অসমত গতে ইন্ডিয়াত নহয় আমি এইটো ইউনিটত বেসিক্যালি অসমত কেনেকুৱা হৈছিলে ব্ৰিটিছক খেদাৰ কাৰণে হেখিনি বস্তুহে পঢ়িম নেক্সট পইণ্ট আমি কি পইণ্ট কি আছে ৰিভল্ট অফ 1857 ইন ইন্ডিয়া এণ্ড ইটস ইম্পেক্ট ইন আসাম আৰু এই 1857 অৰ হেখিনি সময়ত ইন্ডিয়াত কেনেকুৱা ৰিভল্ট হৈছিলে ইন্ডিয়াৰ ৰিভল্টৰ লগত আমাৰ অসমত কেনেকুৱা ইম্পেক্ট পৰিছিলে ৰিভল্ট গতে ইন্ডিয়াতে হোল ইন্ডিয়াতে হৈছিলে কি হৈছিলে আমি পঢ়িম বাৰু 1857 ত কেনেকুৱা কি হৈছিলে আৰু অসমত তাৰ ইম্পেক্ট কেনেকুৱা পৰিছিলে নেক্সট আমি পঢ়িম ৰিভেলিয়ন অফ মনিৰাম দেৱানে কি কৰিছিলে হেখিনি সময়ত হেতু পঢ়িম কেনেকুৱা তেও ৰিভল্ট কি কৰিছিলে নেক্সট আমি কি পঢ়িম কজেস অফ দে failure of his rebellion লগতে মনিৰাম দেৱানে যেটো ৰিভেলিয়ন স্টাৰ্ট কৰিছিলে ফেইলৰ কি কাৰণত হৈছিলে নেক্সট আমি কি পঢ়িম ইম্পেক্ট অফ দা ৰেভিনিউ এডমিনিষ্ট্ৰেচন অফ ব্ৰিটিছ ইন আসাম ব্ৰিটিছ সকলৰ যেটো এডমিনিষ্ট্ৰেটিভ আছিল সেটআপ বনাই লৈছিল তেওঁলোকে আহি পিনে সেই ৰেভিনিউ এডমিনিষ্ট্ৰেচন কেনেকুৱা কি ইম্পেক্ট পেলাইছিল অসমত হেতু পঢ়িম নেক্সট আমি পঢ়িম ৰাইজমেল এণ্ড পিজেন্ট ৰিভল্ট ইন ভেৰিয়াছ প্লেसेस অসমত কি হৈছিল ৰাইজমেল পিজেন্ট ৰিভল্টস কেটামান ৰিভল্ট হৈছিল ব্ৰিটিছ সকল থাকতে হেখিনি সময়ত এই ৰিভল্ট কেটাৰ বিষয় পঢ়িম কোন প্লেছত হৈছিল সেই ৰিভল্ট কেটা হেতু পঢ়িম নেক্সট আমি লাষ্ট কি পঢ়িম ট্ৰাইবেল ৰিভল্টছৰ ওপৰত অসমত কেনেকুৱা মুঠতে হোল চেপ্টাৰটোত আমাৰ কি আছে ব্ৰিটিছ সকল অহাৰ পিছৰ পৰা যেতিয়া অসমত আহিছিলে ইন্ডিয়াত আহতে তাৰ পিছত আমাৰ অসমতো আহিলে তাৰ ফলত কেনেকুৱা কি ইম্পেক্ট হল আৰু ব্ৰিটিছ সকলক আমাৰ ইয়াৰ পৰা খেদাৰ কাৰণে কি ৰিভল্ট হল কি কাজিয়া হল গোটেইখিনি বস্তু আমি এইটো ইউনিটত পঢ়িম আমি গম পাইছা পঢ়িব ইচ্ছা গৈছে নে জানিব ইচ্ছা যায় হয়নে কেনেকেনো আমাৰ ইন্ডিপেন্ডেন্ট কেনেকে হল আমাৰ ইন্ডিয়াখন লগতে আমাৰ অসমখন কেনেকে ইন্ডিপেন্ডেন্ট হল ব্ৰিটিছৰ পৰা একেবাৰে আগতটো আমাৰ ব্ৰিটিছ নাছিলে হয়নে একেবাৰে আগত যেতিয়া আমাৰ ব্ৰিটিছ সকলৰ অহাৰ আগত আমাৰ আহোম সকল এনেকে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ আমাৰ ৰজা সকলে আমাক কি কৰি আছিল ৰুল কৰি আছিল তাৰ পিছত কি আহিলে আমাৰ ব্ৰিটিছ সকল আহিলে ব্ৰিটিছ সকল কিমানত আহিছিল 1826 ত আহিছিলে মেইনলি ব্ৰিটিছ সকল কেনেদৰে আহিছিলে অসমত কেনেকে আহিলে আমি গতে ইন্ডিয়াটো বাদ দিয়া বাৰু অসমৰটো চাম অসমত আমাৰ ব্ৰিটিছ সকল কেনেদৰে আহিছিলে অসমত যেতিয়া হেখিনি টাইমত 1826 ৰ আগত বহুত বেছি কি হৈছিল টাৰ্বুলেন্স হৈ আছিল প্ৰবলেম হৈ আছিল ইয়াৰ মানুহখিনিয়ে কি ভাবিছিলে বাৰ্মি সকল আছিল মান সকল আছিল আৰু হেখিনি সময়ত অসমৰ মানুহে কি ভাবিছিলে ইমান এনেকুৱা টাৰ্বুলেন্স হৈ আছে ইমান বেয়া সিচুৱেচন হৈ আছে যদি আমি কি কৰো এই ইংৰাজ সকলক আনো ইংৰাজ সকলে আহিলে হয়তো আমাৰ এই সিচুৱেচনটো ভাল হ'ব হেতু ভাবি কিনে ইংৰাজ সকল আহিছিল কিহত ব্ৰিটিছ সকল 1826 ত ইয়ান্দাবু ট্ৰিটি আছিল হেতু ট্ৰিটিৰ পাছত আমাৰ ব্ৰিটিছ সকল কোত আহিছিল ইন্ডিয়াত আহিছিল তাৰ আগত নাছিল ব্ৰিটিছ সকল তাৰ পিছত আমাৰ ইন্ডিপেন্ডেন্ট কেতিয়া হল ব্ৰিটিছ সকলৰ পৰা 1947 ত হল এই 1826 ৰ পৰা 1947 লৈ কি কেনেকুৱা কি হল আমি গটেইখিনি ইয়াত পঢ়িম ক্লিয়াৰ তাৰ পিছত এই 1826 ত যেতিয়া আহিছিল ভাল কৰিবৰ কাৰণে তো আনিছিল ভাবিছিল মানুহখিনি ভাবিছিল ইন্ডিয়াৰ অসমৰ মানুহখিনি কি ভাবিছিল যে তেওঁলোক যদি ব্ৰিটিছাৰ সকল আহে তেতিয়া কি হ'ব আমাৰ সিচুৱেচনটো ডেভেলপড হ'ব আমাৰ ইকোনমিক সিচুৱেচন ডেভেলপড হ'ব আমাৰ সোশ্যাল ষ্টেটাস ডেভেলপড হ'ব সোশ্যাল ৰিলিজিয়াছ যিমানখিনি আমাৰ ডিসইকুইলিব্ৰিয়াম হৈ আছে এতিয়া হেইবিলাক আমাৰ ভাল হ'ব হেতু কাৰণে ব্ৰিটিছ সকল আহিছিল তাৰ পিছত কি হল যেতিয়া আহিলে তেওঁলোক আহিলে ব্ৰিটিছ আহিলে দেখিলে যে নাই আগৰ দৰে সিচুৱেচন তাতকৈ আগতকৈ
ডে বাই ডে ৱৰ্ছ হৈ পিনে গৈ আছে, বেয়া দিশলৈহে গৈ আছে। কি হৈছিলে সেইখিনি সময়ত যে এণ্টি ব্ৰিটিছ আপৰাইজিং ইন আছাম, কি কাৰণত এণ্টি ব্ৰিটিছ আপৰাইজিং গঢ়ি উঠিলে অসমত, ব্ৰিটিছসকলক খেদাৰ কাৰণে কি কাৰণত ব্ৰিটিছসকলক, ফাৰ্ষ্টতেতো 1826ত তেওঁলোকক লৈ আহিছিলে, ব্ৰিটিছসকলক আহিছিলে। তাৰপিছত কেনেকুৱা কি চিটুৱেশ্যন হ'ল যাৰ কাৰণে এই আপৰাইজিং ইণ্ডিয়াৰ লগতে অসমতো গঢ়ি উঠিলে, অসমৰ মানুহবিলাকে কি কাৰণত ব্ৰিটিছসকলক খেদিব বিচাৰিলে। চ' আমি ষ্টাৰ্ট কৰোঁ ক্লাছটো যে বাই দ্য 1830-40s এইখিনি টাইমত 1826ত আহিছিলে, তাৰপিছত এই 1830 to 40 এইখিনি সময়ৰ ভিতৰত, এইখিনি টাইম পিৰিয়ডৰ ভিতৰত আহি পিনে 1826ত আহিছিলে, আহি পিনে প্ৰায় 1830 মানৰ পৰা কি কৰিব ধৰিলে, ব্ৰিটিছসকল আহি পিনে কণ্ট্ৰল অভাৰ আছাম, গোটেই অসমতে কি কৰিলে, তেওঁলোকৰ কণ্ট্ৰল কৰিব ল'লে, ইকনমিক ছাইডত, পলিটিকেল ছাইডত। সেইখিনি সময়ত যিমান ধৰি লওক টি ষ্টেটবিলাক আছিলে, যিমান আমাৰ ইকনমিক কাম কাজবিলাক আছিলে, সেই গোটেইখিনিত তেওঁলোকে মেইনলি ইকনমিখিনি তেওঁলোকে নিজৰ হাতত ৰাখিব বিচাৰিছিলে। গোটেই কণ্ট্ৰল কোনে ৰাখিলে, ব্ৰিটিছসকলে ৰাখিব বিচাৰিলে। নেক্সট uprising like those led by Gomdhar Konwar and Piyoli Phukan. তাৰপিছত uprising like those Gomdhar Konwar and Piyoli Phukan. এইটো কি হৈছে, সেইখিনি সময়ত এনেকুৱা এইবিলাক দেখি পিনে সেইখিনি সময়ত আমাৰ অসমৰ দুজন গ্ৰেট পাৰ্চনেলিটি, নাম কি, গমধৰ কোঁৱৰ আৰু পিয়লি ফুকন। পিয়লি ফুকনে তেওঁলোকে কি কৰিছিলে, ভাবিছিলে, আলোচনা কৰিছিলে যে এনেকৈ হ'লেতো নহ'ব, এনেকৈ হ'লেচোন তেওঁলোকে আমাক ৰুল কৰি থাকিব ব্ৰিটিছাৰে, লগতে আমিচোন একেবাৰে আমাৰ চিটুৱেশ্যন বেয়া হৈ গৈ থাকিব, আমি একো কাম কৰিব নাপাম, আমাক একো কাম নিদিব, খাব নোপোৱাকৈ মৰি যাম। তাৰপিছত তেওঁলোকে কি কৰিছিলে, লাহে লাহে ফাৰ্ষ্ট এই দুজন পাৰ্চন আছিলে গ্ৰেট পাৰ্চনেলিটি, গমধৰ কোঁৱৰ এণ্ড পিয়লি ফুকনে কি কৰিছিলে, ফাৰ্ষ্ট ষ্টাৰ্ট অসমত এই আপৰাইজিঙৰ এগেইনষ্টত ব্ৰিটিছৰ এগেইনষ্টত তেওঁলোকে ৰিভল্ট ষ্টাৰ্ট কৰিছিলে। আৰু কিয় কৰিছিলে, দ্য ব্ৰিটিছ ইন্ট্ৰডিউচ আহি পিনে তেওঁলোকে কি কৰিছিলে, এটা নিউ ৰেভিনিউ ছিষ্টেম, নিউ টেক্স ছিষ্টেম এইবিলাক ইন্ট্ৰডিউচ কৰিছিলে। নিউ ৰেভিনিউ ছিষ্টেম, টেক্স ছিষ্টেম মিনছ যে যেতিয়া মাটিবিলাক আছিলে, মাটিবিলাক এতিয়া তোমালোকে গম পোৱা হয়নে, আমাৰ মাটিবিলাক নিজৰ নামত থাকে, আমি নিজে খেতি কৰোঁ হয়নে। সেইখিনি সময়ত ব্ৰিটিছে আহি পিনে কি কৰিছিলে, এই মাটিৰ পৰা যিমান টেক্স ল'ব লাগে বহুত বেছি টেক্স লৈছিলে, মাটি যিখিনি আছিলে মানুহৰ নামত যি মাটি আছিলে বহুত বেছি টেক্স লৈছিলে, লগতে কি কৰিছিলে ৰেভিনিউ ছিষ্টেম আৰু এই যে ৰেভিনিউ ছিষ্টেমটোৰ গোটেই ছিষ্টেমটো তেওঁলোকে একেবাৰে কঠিন কৰি দিছিলে, মানুহৰ পৰা বহুত তেওঁলোকে টকা লৈ গৈছিলে, কিবা এটা বিজনেছ কৰিম বুলি ভাবিলেও তেওঁলোকক বহুত টকা দিব লগা হৈছিলে। আৰু তাৰ ফলত অসমৰ আমাৰ কি মানুহখিনিয়ে, যোনখিনি আমাৰ এগ্ৰিকালচাৰেলিষ্ট আছিলে, লগতে কাম কৰি খোৱা সেই মানুহখিনিৰ চিটুৱেশ্যন ডে বাই ডে বেয়া হৈ গৈছিলে, প্ৰায় 1826ৰ পাছত 1830-40 এই সময়খিনিত। টু পে টেক্সেছ